কুলিয়াবৰ বিধানসভা সমষ্টিৰ কৰ্তব্যত নিয়োজিত আৰক্ষী বিষয়া জোৱানসকল উপস্থিত হৈছে পুৱাই কাজিৰঙা লোকসভা নিৰ্বাচনৰ বাবে নিয়োজিত হৈছে 1135 গৰাকী বিষয়া কৰ্মচাৰী 230টা ভোট গ্ৰহণ কেন্দ্ৰত 185,000 তিনিজন ভোটদাতাই সাব্যস্ত কৰিব ভোটদান কাজিৰঙা লোকসভা সমষ্টিৰ বাবে প্ৰায় 200খনৰ অধিক বাহন ভাড়াত লৈছে প্ৰশাসনে কুলিয়াবৰ মুকুমৰ 4টা ভোট গ্ৰহণ কেন্দ্ৰ আদৰ্শ ভোট কেন্দ্ৰ হিচাপে চিহ্নিত কৰিছে নিৰ্বাচন আয়োগে এনেদৰে ভোটোৱাই বিষয়া কৰ্মচাৰীসকল ভোটকেন্দ্ৰলৈ যাবলৈ সাজু হৈছে যিহেতু কাইলৈ ৰাজ্যৰ 5টাকৈ সংসদীয় সমষ্টিত হ'ব ভোটগ্ৰহণ পোৱাৰ ভাগৰ পৰাই আৰু কাজিৰঙা লোকসভা সমষ্টিৰ বাবে এনেদৰে সাজু হৈছে পলিং প্ৰিজাইডিং বিষয়াৰ লগতে আৰক্ষী অসামৰিক বিষয়াসকলো সাজু হৈ পৰিছে এনেদৰে দুপৰীয়াৰ আহাৰ তেওঁলোকে গ্ৰহণ কৰিছে আৰু তাৰপিছতেই নিজ নিজ ভোট কেন্দ্ৰলৈ যাবলৈ সাজু হৈছে কলিয়াবৰত নিৰ্বাচনৰ বাবে এতিয়া জিলা প্ৰশাসন এনেদৰে সাজু হৈ পৰা পৰিলক্ষিত হৈছে কলিয়াবৰ মুকুমাৰ 4টা ভোটগ্ৰহণ কেন্দ্ৰ আদৰ্শ ভোট কেন্দ্ৰ হিচাপে চিহ্নিত কৰিছে নিৰ্বাচন আয়োগে আজি কেইবাজনো হাইপ্ৰফাইল নেতাৰ মনোনয়ন বৰপেটাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে মনোনয়ন পত্ৰ দাখিল বৃহৎ শোভাযাত্ৰা কৰি মনোনয়ন পত্ৰ দাখিল কৰিলে ফণীভূষণ চৌধুৰীয়ে মনোনয়নৰ সংগ দিয়ে অতুল বৰাৰ লগতে দলীয় নেতৃত্বই আজি কেইবাজনো হাইপ্ৰফাইল দলে দলে আমি আজি আগবাড়ি যাম কলিজার তেজ কি ভারত মাতা কি ৰাজ্যত তুংগত উঠিছে দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান তীব্ৰতৰ হৈছে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰ কাইলৈ দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ ওদালগুৰিৰ কলাইগাঁৱত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰক লৈ ব্যস্ত হৈ পৰিছে বিটিচিৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱা ৰাইজৰ ঘৰে ঘৰে গৈ দলীয় কৰ্মীৰ লগত লৈ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভালৈ আমন্ত্ৰণ জনোৱাৰ লগতে চলালে নিৰ্বাচনী প্ৰচাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কাইলৈ আহিব দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আৰু তাক লৈ ব্যস্ত হৈ পৰিছে বিটিচিৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱা আৰু দিগন্ত বৰুৱাই এইদৰে মানুহৰ ঘৰে ঘৰে গৈ মানুহক আমন্ত্ৰণ জনাইছে যে হিমন্ত বিশ্ব শৰ্মাৰ যি নিৰ্বাচনী প্ৰচাৰ সভা সেই প্ৰচাৰ সভালৈ তেওঁলোক মানুহসমূহ এইদৰে আচলতে আমন্ত্ৰণ জনোৱা পৰিলক্ষিত হৈছে আৰু এইদৰে আচলতে মানুহে সঁহাৰি দিয়া পৰিলক্ষিত হৈছে আৰু মোৰ লগত এই মুহূৰ্তত দিগন্ত বৰুৱা আছে কাৰ্যবাহী সদস্য তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম কি ক'ব কেনেকুৱা প্ৰস্তুতি চলিছে যিহেতু হিমন্ত বিশ্ব শৰ্মা কাইলৈ আহিব ওদালগুৰিলৈ তো অহাকালি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে কালাইগাঁও মহাবিদ্যালয়ৰ খেলপথাৰত নিৰ্বাচনী প্ৰচাৰ চলাবৰ কাৰণে আহিব আৰু এই সভাত আমি আমাৰ টংলা বিধানসভা নৱগঠিত টংলা বিধানসভা সমষ্টিৰ হৈ প্ৰচাৰ চলাব আৰু আমি এই সভাত 30,000 মানুহৰ অংশগ্ৰহণ আমি বিচাৰিছোঁ বিশেষকৈ মুদৈবৰী পৰিষদীয় সমষ্টিৰ পৰা সৰহসংখ্যক ব্যক্তি এই সভাত উপস্থিত থাকিব তো মই আশা ৰাখিছোঁ কেন্দ্ৰত তৃতীয়বাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হোৱাত আমাৰ নৱগঠিত দৰং ওদালগুৰিবাসী ৰাইজে যি সঁহাৰি জনাইছে তাত আমাৰ আপকি বাৰ 400 পাৰ এই 400 নম্বৰত আমাৰ দৰং ওদালগুৰি সমষ্টিও থাকিব ইয়াতে বিৰোধীৰ ভূমিকা কেনেকুৱা দেখিছে আমি যিটো লক্ষ্য কৰিছোঁ বিৰোধী ইয়াত নাই যেন অনুভৱ হৈছে কি ক'ব এই ক্ষেত্ৰত তো বিৰোধীকতো আমি দেখা নাই তেওঁলোকক দিনত দেখা নাপায় ৰাতি টৰ্চ লাইট মানি টৰ্চ জ্বলাই তেওঁলোকক বিচাৰি ফুৰিব লাগে কাৰণ বিৰোধী বুলি ইয়াত আমি দেখা নাই
নগাঁও দেখিনি মুহূর্তৰ মন্ত্রী পীয়ূষ হাজৰিকাৰ এখন নিৰ্বাচনী প্ৰচাৰ অভিযান অব্যাহত আছে। ব্ৰহ্মপুৰ বিধানসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে। আমি পুনপতীয়া সম্প্ৰচাৰ লৈ গৈছো। আগতে যেতিয়া সূতা কম্বল দিছিল এইটোতো স্বভাৱত থাকি গল নে আকৌ সূতা কম্বল বিলাব, গতিকে আমাক সূতা কম্বল নালাগে, আমাক অৰুণোদয় লাগে, আমাক এটকাও টকা খৰচ নকৰাকে আমাক চৰকাৰী চাকৰি লাগে, ৰাস্তা পথ লাগে, বানপানী নিয়ন্ত্ৰণ হ'ব লাগে, গড়া খনি উঠাব লাগে, সকলোৰে সুবিধা হ'ব লাগে। তাৰ কাৰণে কাক ভোট দিব ৰাইজ, কাক ভোট দিব বিজেপিক ভোট দিব। বহুত বহুত ধন্যবাদ আপোনালোকে মোৰ লগত ক'ব ভাৰত মাতা কে সকলে ক'ব লাগিব। আজি যে আৰ্জি পজাতে কংগ্ৰেছে ভয় খাই যায় খাব নেখাব, আজি ৰেলি দেখিয়ে চকু অলপ মাথা গৰম হবই। আজি ল'ৰাবিলাক যেনেকে ওলাইছে বাইক লৈ লৈ কংগ্ৰেছৰ মাথা গৰম হলেই হৈছে নাই, হা এটা চাউণ্ড দি দিয়ক অলপ আৰু মাথা গৰম হব, টুপৰি নাহিব। সকলোৱে কওক ভাৰত মাতা কে, ভাৰত মাতা কে, বিজেপি বিজেপি, নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী, হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মা। বহুত বহুত ধন্যবাদ। কাইলৈ মণিপুৰত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। ইনাৰ মণিপুৰ লোকসভা সমষ্টিত কাইলৈ অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। ইতিমধ্যে ভোট কেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকল। কটকটীয়া নিৰাপত্তাৰ মাজত অনুষ্ঠিত হ'ব ভোট। ইনাৰ মণিপুৰ লোকসভা সমষ্টিত আছে 937,464 ভোটাৰ। ইফালে 26 এপ্ৰিলত আউটাৰ মণিপুৰ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। So after this, the material and all these machines will be kept in proper places of the respective AROs. We are having rather 9 designated locations here inside the complex, 7 AROs and another 2 for one inner and one outer special polling station for the internally displaced persons. There will be 538 polling stations of various categories of sensitivity and where security personnel will be kept. Of course, the number of polling personnel are the same, 4 numbers. We are having micro observers, we are having sector of magistrates, they will all be gathered here today. We are having 2 grounds nearby. From there, the vehicles have been all stationed and ready. By around 9, they will start moving out from their respective locations. People will be coming here around 9. We expect by around 10 to 10:30 the first team will start moving. আৰু ইতিমধ্যে আমি দেখুৱাইছো যে গুজৰাটৰ গান্ধীনগৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ এক বিশাল ৰোড শ্ব'। অমিত শ্বাহৰ সমৰ্থনত এতিয়া গান্ধীনগৰৰ ৰাজপথ গেৰুৱা হৈ পৰিছে। সহস্ৰাধিক সমৰ্থকক লগত লৈ অমিত শ্বাহৰ এই বিশাল ৰোড শ্ব'। গান্ধীনগৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী অমিত শ্বাহে এক বিশাল ৰোড শ্ব' উলিয়াইছে আৰু য'ত ইতিমধ্যে হাজাৰ হাজাৰ সমৰ্থকে অংশগ্ৰহণ কৰিছে। কিন্তু কাইলৈ তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব, তাৰ পূৰ্বে এক বিশাল ৰোড শ্ব' আয়োজন কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। অমিত শ্বাহে কাইলৈ মনোনয়ন পত্ৰ দাখিল কৰিব, তাৰ পূৰ্বে গান্ধীনগৰত এই বিশাল ৰোড শ্ব'ৰ দৃশ্য দেখুৱাইছোঁ। গুজৰাটৰ গান্ধীনগৰত এনেদৰে অব কি পাৰ চাৰ্চ অ' পাৰ এই শ্ল'গানেৰে গেৰুৱা হৈ পৰিছে ৰাজপথ। আৰু এই ৰোড শ্ব'ত কেনেদৰে আচলতে অংশগ্ৰহণ কৰিছে, লোকসকলে কিমান সংখ্যক লোকৰ আগমন ঘটিছে, প্ৰতিটো খবৰ ইতিমধ্যে নেটৱৰ্ক ইটিনৰ সাংবাদিকৰ সহযোগত আমি আগবঢ়াই গৈছোঁ। এইখিনি মুহূৰ্তত তাৰ কি পৰিৱেশ আগবঢ়াব আমাৰ নেটৱৰ্ক ইটিনৰ এগৰাকী সাংবাদিকে আমি আগবঢ়াই লৈছোঁ প্ৰতিবেদন। भारतीय जनता पार्टी का व्याप बढ़ाने के लिए, विस्तार बढ़ाने के लिए जिन्होंने काम किया है, भारतीय जनता पार्टी की नींव मजबूत करने का यश जिनके सर है और जो भारत की राजनीति के चालक भी माने जाते हैं, वैसे केंद्रीय गृह एवं सहकारिता प्रधान अमित भाई शाह आज हमारे साथ है। गांधीनगर लोकसभा के जिम्मेदारी कर रहे हैं और आज उनके रोड शो में हम शामिल हुए हैं। सर बहुत स्वागत न्यूज 18 में। सर अब की बार 400 के पार ये नारा पिछले चुनाव का अगर जो परिणाम देखें तो 5 राज्य ऐसे थे जिनसे आपको 100% के करीब सीट्स मिली थी, तो इस बार कौन से स्टेट को साथ लेके आपको लगता है कि 400 का जादू आंकड़ा पार कर पाएंगे? हम ओडिशा में बढ़ेंगे, तेलंगाना में बढ़ेंगे, तमिलनाडु में बढ़ेंगे,
पश्चिम बंगाल में बढ़ेंगे, कई सारे राज्यों में एक दो सीटें छूट गई हैं, वहाँ पर शत प्रतिशत करेंगे। उत्तर प्रदेश में भी हमारी सीटों की बढ़ोतरी। सर, जिस सीट से आप ये दूसरी बार चुनाव लड़ने जा रहे हैं, इसी सीट से अटल बिहारी वाजपेयी चुनाव लड़ चुके हैं, डेप्यूटी प्राइम मिनिस्टर लाल कृष्ण आडवाणी भी चुनाव लड़ चुके हैं, कैसी अनुभूति इस सीट से लड़ने की, दोबारा चुनाव लड़ रहे हैं? अटल जी आडवाणी जी का भी मैं चुनने इच्छा था, यहीं से मैं 30 साल तक विधायक सांसद रहा हूं, हमारे अपने लोग हैं, मैं इन्हीं के बीच में बड़ा हुआ हूं, कार्यकर्ता बना हूं, विधायक बना, सांसद बना, राष्ट्रीय अध्यक्ष बना, गृह मंत्री बना, जो कुछ भी मुझे दिया है इसी क्षेत्र में। सर, गुजरात में हर सीट 26 सीट 5 लाख की नीड से जीतने का जो लक्ष्यांक है, अगर पिछले चुनाव की बात करें सिर्फ 4 सीटें ऐसी थी इंक्लूडेड योर सीट के जिसमें से 5 लाख की लीड मिली थी, तो अभी किस जादुई मंत्र से आपको लगता है कि हर सीट पे 5 लाख की लीड मिलेगी गुजरात में? देखिए, मैं इतना कह सकता हूँ, हर सीट पर हमारी लीड में बढ़ोतरी होगी और जिसका नोट लेना पड़े ऐसी बढ़ोतरी। सर, कई जांच एजेंसियां हैं, ईडी से लेकर सीबीआई, विरोध पक्ष जो है वो आरोप लगा रहे हैं, कहीं ना कहीं सवालिया निशान लगा रहे हैं जांच एजेंसियों पे, आप इन जांच एजेंसियों की कामगिरी को किस तरह से देखते हैं? देखिए, जांच एजेंसी अपनी काम कर रही है, अगर किसी को भी ग्रीवेंसेस है तो कोर्ट में जाना चाहिए, वो कोर्ट में नहीं जाते हैं और प्रेस के पास जाते हैं। मुझे तो लगता है मीडिया ने कभी न कभी उनको बताना पड़ेगा इसका राइट फोरम कोर्ट है। सर, मैनिफेस्टो की अगर बात करें, भाजपा ने यूनिफॉर्म सिविल कोड की बात की है, यूनिफॉर्म सिविल कोड की बात की है मैनिफेस्टो में, और वन नेशन वन इलेक्शन की बात की है, किस तरह से ये वचन पूरा कर पाएंगे, कब कर पाएंगे और इससे जनता को क्या फायदा है? देखिए, यूनिफॉर्म सिविल कोड तो उत्तराखंड से हमने शुरुआत कर दी है और मुझे विश्वास है देश की जनता इसका स्वागत कर रही है और आने वाले दिनों में भारतीय जनता पार्टी का संकल्प है कि देश भर में यूनिफॉर्म सिविल कोड को लाने के लिए हम प्रयास करेंगे। जहाँ तक वन नेशन वन इलेक्शन का सवाल है, रामनाथ कोविंद जी की अध्यक्षता में कमेटी बनी थी, उसने अपनी पॉजिटिव रिपोर्ट भारत सरकार को दे दी। हम आने वाली टर्म में सरकार बनने के बाद वन नेशन वन इलेक्शन के लिए कटिबद्ध। सर, सीए लागू होने के बाद कई विरोधी पार्टियों ने इसे विरोध जताया है, इस निर्णय का मूल्यांकन आप कैसे करेंगे? देखिए, भारत की संसद का कानून है, इसमें स्टेट को कुछ नहीं करना है और ये कानून अब हकीकत है। सर, आखिरी सवाल, आप सहकारिता मंत्री भी हैं, बहुत सारे परिवर्तन आए हैं सहकारिता क्षेत्र में आपकी अगुवाई में, अगले 5 साल में क्या परिवर्तन देख रहे हैं? हमारे घोषणा पत्र में नरेंद्र भाई ने सहकारिता का भी लक्ष्य रखा है, हम सहकारिता नीति लेकर आएंगे, दुग्ध समितियां और पैक्स इसका चाला बुनकर ग्रामीण स्तर पर कोऑपरेटिव को मजबूत करेंगे। सर, आपको अपने चुनाव प्रचार के लिए बहुत बहुत शुभकामनाएं। तो ये थे केंद्रीय गृह एवं सहकारिता प्रधान अमित शाह, कैमरा पर्सन हिरेन शाह के साथ गीता मेहता, न्यूज 18 हैदराबाद। খবর জাবার সময় হয়েছে আনেটি বিরতি। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। গতিকে কর্মস্থানত রাহু বুধ শুক্র আৰু একাদশ স্থানত মংগল অতি শুভকাৰক, তেওঁ সৰ্বশ্ৰেষ্ঠ আৰু তেওঁৰ দশা বৰ্তমান শুক্ৰ, শুক্ৰৰ দশা 17 নৱেম্বৰ 2026 চনলৈ তেওঁৰ শুভকাৰকে হৈ থাকিব। আমাৰ অৰুণাচল বা ইতান মেঘালয় এইবিলাকৰ সীমা বিচ্ছেদ হ'ব, কিন্তু ইবাৰ নহয়, ইবাৰ হ'ব সমাধান হ'ব। বৰ্ষফলৰ গণনাত তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হোৱাৰ যোগ আছে নৰেন্দ্ৰ মোদী। বৰ্ষফল অনুসৰি 2027 চনৰ 6 ডিচেম্বৰলৈ প্ৰধানমন্ত্ৰী মোদীৰ চলি থাকিব মংগলৰ দশা, যাৰ ফলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লাভ কৰিব শুভ ফল।
যেহেতু রাজার শুভকারক হয় তেতিয়াহ'লে প্ৰজাৰ শুভকারক হবই। ইয়াতে রজার যদি আনন্দ থাকে তেতিয়াহ'লে জানব যে পৃথিবীত ভারতত আমার বহুত কিবা কিবি ফলবতী হয়ে আছে, গতি রাজা সুখী প্রজা সুখী হব। বর্ষফল গণনাত পোৱা গৈছে বিদেশী রাষ্ট্রে ভারতবর্ষৰ হব পাৰে বিবাদ, বিপদৰ পৰা অসমক রক্ষা করব দৈত্যগুরু শুক্রাচার্য। রাজ্যের শিক্ষার্থীর বাবে বর্ষটি শুভকারক হওয়ার লগতে আসুর ভূমিকা আশানুরূপ নহয় বলে পোৱা গৈছে গণনাত। মহাগড় বরদুমাহী উপলক্ষে সত্রত সেবা ললে বরপেটাবাসী রাইজে, নেদেখাজনের আশীষ লৈ ভাগ ললে বর্ষফল গণনাত। বরপেটার পৰা নিরঞ্জন দাসের রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। নমস্কার, মই অসীম দত্ত, আপনাদের চাই আছে নিউজ 18 অসম নর্থ ইষ্টর বিশেষ অনুষ্ঠান টমটমত ঘুরে রাজনীতির চকা। আর এই মুহূর্ত বিশ্বনাথ সমষ্টির বিশ্বনাথ চারিআলির মাঝভাগত মই উপস্থিত আছো। নির্বাচন আহিছে, এবার নির্বাচন কি হব, কি ভাবা এবার নির্বাচন কি হব শোণিতপুর? কোনটো পার্টির এবার বতাহ বেশি দেখি? বিশ্বনাথত কি কি হয়েছে উন্নয়ন আপনি কি পাইছে? 16,24,326 মুঠ ভোটারের সংখ্যা এবারের এই জাগিৰোডত সংঘটিত হৈছে প্ৰাক নিৰ্বাচনী হিংসা। বুধবাৰে নিশা দুৰ্বৃত্তই লণ্ডভণ্ড কৰিলে কংগ্ৰেছৰ এটা নিৰ্বাচনী কাৰ্যালয়। জাগিৰোডৰ বাঘজাপ মণ্ডল কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ কাৰ্যালয়ত দুৰ্বৃত্তৰে তাণ্ডৱ চলায়। কাৰ্যালয়ত থকা বেনাৰ পোষ্টাৰ ফালি পেলাই দুৰ্বৃত্তই কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ বেনাৰ ফালি পেলাই এই দুৰ্বৃত্তৰ দলটোৱে। ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ঘটনাস্থলীত উপস্থিত হৈছে কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ সমিতিৰ অধ্যক্ষ বীৰ কুমাৰ কোঁৱৰ। কংগ্ৰেছৰ উত্থানত শংকিত হৈ বিৰোধীৰ একাংশ লোকে এনে ঘটনা সংঘটিত কৰাৰ অভিযোগ উত্থাপন কৰিছে। আমার বাগজাব মন্ডল কংগ্রেসের নির্বাচনী প্রচার কার্যালয় যাওয়া রাতে আপনাদের দেখিছে যে লণ্ডভণ্ড করে থই গল, ইমান একটা নিকৃষ্টতম কাম করেছে। আমি একমুখে সকলে গরিহণা দিছি, রাজনৈতিক দলত বিরোধী থাকিব পারে সকলে, আমি মোরেই এটা 34 বছর হয়েছে কংগ্রেসত, আমি প্রতিটি দলকে আমি সম্মান জানাও, প্রতিটি দলের ফ্লেগকও আমি সম্মান জানাও, কিন্তু আজি যিসকলে এই ইমান নিকৃষ্টতম কামটো করলে আমি একমুখে গরিহণা দিছি। আজি তাকেই আমি অত্যন্ত দুঃখ প্রকাশ করেছো আর ক্ষোভ প্রকাশ করছো, আর প্রশাসনকো আমি এটা জানাম, প্রশাসনও আমি লিখিতভাবে জানাম, আমি আহ্বান জানাম তেওঁলোকে নিরপেক্ষভাবে তদন্ত করে যখন দুষ্কৃতিকারী এনে এটা অপকর্ম করলে তেওঁলোকক উচিত শাস্তি প্রদান করব। কালি মণিপুৰত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। ইনাৰ মণিপুৰ লোকসভা সমষ্টিত কাইলৈ অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। ইতিমধ্যে ভোট কেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকল। কটকটীয়া নিৰাপত্তাৰ মাজত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। ইনাৰ মণিপুৰ লোকসভা সমষ্টিত আছে 9,37,464 ভোটাৰ। ইফালে 26 এপ্ৰিলত আউটাৰ মণিপুৰ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। Now we are getting ready, the EVMs have been already opened, the strong room. So after this, the material and all these machines will be kept in proper places of the respective AROs. So we are having rather 9 designated locations here inside the complex, 7 AROs and another 2 for one inner and one outer special polling station for the internal registered persons. There will be 538 polling stations of various categories of sensitivity and where security personnel will be kept. Of course, the number of polling personnel are the same, 4 numbers. We are having micro observers, we are having sector of magistrates, they will all be gathered here today. We are having 2 grounds nearby. From there, the vehicles have been all stationed and ready. By around 9, they will start moving out from their respective locations. People will be coming here around 9. We expect by around 10 to 10:30 the first team will start moving. রাজ্যে কেইবাজনো হাই প্রোফাইল নেতার মনোনয়ন। বরপেটা মিত্রজোঁটৰ প্রার্থী ফণীভূষণ চৌধুরীর মনোনয়ন পত্র দাখিল। বৃহৎ শোভাযাত্রা করে মনোনয়ন পত্র দাখিল করে ফণীভূষণ চৌধুরীয়ে মনোনয়নত সংঘ দিয়ে অতুল বরার লগতে দলীয় নেতৃত্ব।
ইয়া দেখি পাইছো বৰপেটা সমষ্টি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ আজি মনোনয়ন পত্ৰ দাখিলৰ মুহূৰ্ত অৰ্থাৎ শোভাযাত্ৰা য'ত মনোনয়ন পত্ৰ তেওঁ দাখিল কৰিবলৈ যায়। বৃহৎ শোভাযাত্ৰা কৰি মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ছোৱাত ফণীভূষণ চৌধুৰীৰ এই শোভাযাত্ৰা উতুত বৰাৰ লগতে দলীয় নেতৃত্বই সংগ দিয়ে ফণীভূষণ চৌধুৰীক। এটা বিশাল ৰেলীৰে আমি মনোনয়ন পত্ৰ দিবলৈ আগবাঢ়িছোঁ। স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে। যোৱাকালি জনসমুদ্ৰৰ মাজত মোদী ডাঙৰীয়া আছিল, ইমান এখন বিশাল জনসভাত এই ৰাইজ গৈছিল, আকৌ আজি ওলাই আহিছে। এইটোৱে প্ৰমাণ কৰে যে ফণীভূষণ চৌধুৰী ডাঙৰীয়াৰ এই সমষ্টিত জয় 100% নিশ্চিত, সংসদ যাত্ৰা 100% নিশ্চিত। আমি বৰপেটাবাসী, বৰপেটা সংসদীয় সমষ্টিৰ ৰাইজক আমি বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আমি এটা নিৰ্বাচনৰ প্ৰক্ৰিয়া গতিকে আজি মনোনয়ন পত্ৰ দাখিল কৰিবৰ কাৰণে আহিছোঁ। আমাৰ লগত আমাৰ দলৰ সভাপতি অতুল বৰা ডাঙৰীয়া, ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আহিছে মন্ত্ৰী জয়ন্তমল্ল বৰুৱা, আমাৰ সাংসদ বীৰেণ বিশ্ব আছে, ইউ পি পি এলৰ পৰা আহিছে জলেন বসুমতাৰী আহিছে, ধুইমাৰী আহিছে বিধায়ক। এনেধৰণে আমি এতিয়া তাৰমানে মনোনয়ন পত্ৰ দাখিল কৰিম আৰু আমি আজি এই মনোনয়ন পত্ৰ দাখিলৰ আগমুহূৰ্তত ৰাইজৰ যি স্বতঃস্ফূৰ্ত সমৰ্থন, ৰাইজৰ যি আমাৰ প্ৰতি যি মৰম, আস্থা, বিশ্বাস, এইটো দেখি আমি অভিভূত হৈছোঁ। আৰু ইয়াৰ জৰিয়তে আমি যে বৰপেটা লোকসভা সমষ্টিৰ জনসাধাৰণ আমাৰ লগত আছে, এই কথাটো আজি আমি উপলব্ধি কৰিছোঁ। আৰু মনোনয়ন পত্ৰ দাখিলৰ সময়ছোৱাত ইয়াৰ ফণীভূষণ চৌধুৰীৰ ভাষ্য যে ৰাইজে স্বতঃস্ফূৰ্ত সঁহাৰি আগবঢ়াইছে তেওঁলোকৰ এই শোভাযাত্ৰাত। অৰ্থাৎ মনোনয়ন দাখিলৰ সময়ছোৱাতেই যথেষ্ট সংখ্যক লোকে বিজেপিৰ সমৰ্থকসকল ওলাই আহিছে স্বতঃস্ফূৰ্ত ৰাইজৰ সঁহাৰি বুলি তেওঁ কৈছে, য'ত অতুল বৰাও তাত আজি তেওঁৰ লগত উপস্থিত আছে, অৰ্থাৎ তেওঁ সংগ প্ৰদান কৰিছে আৰু এটা শোভাযাত্ৰাৰে তেওঁলোকে এনেদৰে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যায়। আৰু ইতিমধ্যে আজি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা অসমত আহি 3খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত তেওঁ অংশগ্ৰহণ কৰিব। ইতিমধ্যে কোকৰাঝাৰলৈ তেওঁ আহিছিল বিশাল নিৰ্বাচনী ৰেলীত অংশগ্ৰহণ কৰাৰ পিছতে তেওঁ ওদালগুৰিলৈ যাব, ভেৰ ভেৰি তেওঁ ভাষণ প্ৰদান কৰিব। আমি এইখিনি মুহূৰ্তত ওদালগুৰিৰ কিছু দৃশ্য আমি আগবঢ়াইছোঁ। পৰমানন্দ ৰাজবংশী ভাষণ প্ৰদান কৰি আছে পূৰ্বতে সম্প্ৰচাৰ তার বাইরে গোটেই যিমানবোৰ দেশ আছে সেই দেশত তেনেই কম ওর 6-7 কোটি। কিন্তু আজি একটা কথা আপনাদের প্রশ্ন করো, সেই দেশত মুসলমানৰ আজি নিরাপত্তা নাই। রমজান মাহত বা যেতিয়া নেকি তেওঁলোকে কোরআন পাঠ করে তেতিয়া তেওঁলোকৰ ওপৰত বন্দুক বারুদ ধর্ষণ বা অন্যান্য যেগুলা বেকাম হৈছে কত, সেইবোৰ ইসলাম দেশত। কিন্তু ভারতবর্ষত যেতিয়া নেকি বিজেপিয়ে শাসন করেছে তেতিয়া এনেকুৱা ধরনের কাম হয়েছে নেকি? 22 কোটি মুসলমানে শান্তি আর নিরাপত্তার আজি কাম করে আছে, নিরাপত্তার ভাব প্রকট আজি আছে। এইটি হয়েছে জ্বলন্ত একমাত্র উদাহরণ যে কেনেকৈ মোদী সরকারে সকল ধর্ম, সকল বর্ণর, সকল জনগোষ্ঠীকে সম দৃষ্টিরে চাইছে, সবকা সাথ সবকা বিকাশের যেটা নেকি মূলমন্ত্র, সেই মূলমন্ত্রে আহক। আজি আমার নাড্ডা ডাঙরিয়া আহিব আর বহু কেজন ব্যক্তি আছে আজ তেখেতের কিছু কিছু হয়তো কথা আপনাদের শুনব লাগিব পারে। মই এইখিনি কথাৰে আকৌ কৈছো যে 26 তারিখে আমার যি নির্বাচন হব, সেই নির্বাচনত আপনাদের মন করিব যে যিখন হাত ইমান দিনে এটা রাজনৈতিক দলে ব্যবহার করেছিল সেইখন হাতেরে আপনাদের কি করক, পদুম ফুলৰ যিটো নেকি বুটাম, সেই বুটামত টিপক আৰু তাৰপিছতেই দেখিব যে আকৌ এবাৰ মোদী চৰকাৰ। আৰু এই মোদী চৰকাৰ হোৱাৰ পিছত আমি জানো যে বিশ্বগুৰু আসনত বহিবলৈ আৰু বেছি দিন নাই। ভাৰত মাতা কি! ধন্যবাদ। পৰমানন্দ ৰাজবংশী ডাঙৰীয়া, বেছি সময় নাই আৰু, আমাৰ নাড্ডা ডাঙৰীয়া আহি পাব আমাৰ মঞ্চলৈ। সকলোকে বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ আৰু
সকলো কার্যকর্তাক আকৌ অনুরোধ কৰিছে আপোনালোক সভাগৃহত যেহেতু আহিছে ভাষণ চাবলৈ আপনাদের সভাগৃহ এৰি নেযাব। আমি মঞ্চত গুরুজ্যোতি দাস ডাঙরিয়াক বিচাৰিছো, তার প্রাক মুহূর্তত আমার ভারতীয় জনতা পার্টির জ্যেষ্ঠ নেতা তথা রাজ্যসভার সাংসদ ভুবনেশ্বর কলিতা ডাঙরিয়া তেখেতক ভাষণ রাখবলৈ অনুরোধ করেছে। আর ওদালগুড়ির রটাপরা ইয়ার পোনপটীয়া সম্প্রচার আগবাইছো, যেহেতু আর কিছু সময় পিছতেই জে পি নাড্ডা তাত গিয়ে উপস্থিত হবগৈ। আর ইতিমধ্যে আমি জানাইছো যে কোকৰাঝাৰ বিশাল নির্বাচনী রেলী অংশগ্রহণ করেছে, আর পিছতে রটালৈ যাব ভুবনেশ্বর কলিতার ভাষণের পোনপটীয়া সম্প্রচার আগবাইছো। উপস্থিত আমার সকলের প্রিয় নেতা, আমার সাংসদ আর বর্তমান দরং ওদালগুড়ি লোকসভা সমষ্টির প্রার্থী ভারতীয় জনতা পার্টির প্রার্থী শ্রীযুত দিলীপ শইকীয়া ডাঙরিয়া সভাত উপস্থিত, মোর সহকর্মী বন্ধু সাংসদ আর ইউ পি পি এল দলের কার্যকরী সভাপতি শ্রীযুত রানগৌড়া নার্জারি ডাঙরিয়া আমার মাজত উপস্থিত, অসম গণ পরিষদের জ্যেষ্ঠ নেতা প্রাক্তন মন্ত্রী প্রাক্তন বিধায়ক আর এগারী জ্যেষ্ঠ রাজনীতিক ডক্টর কমলা কলিতা ডাঙরিয়া, মাননীয় বিধায়ক শ্রীযুত পরমানন্দ রাজবংশী ডাঙরিয়া, মাননীয় বিধায়ক শ্রীযুত দিগন্ত কলিতা ডাঙরিয়া, আমার এই অঞ্চলের এম সি এল এ ই এম প্রমুখে আমার আজির এই সভাত উপস্থিত বিশিষ্ট অতিথিবৃন্দ, মঞ্চের সম্মুখত উপস্থিত আজি এই বৃহৎ সংখ্যক আমার সহকর্মী বন্ধু বান্ধবী কার্যকর্তা মহিলা পুরুষ আর বন্ধু বান্ধবী সকল সদ্য রাইজ আর মোর কার্যকর্তা বন্ধু বান্ধবী সকল।